খিনি ধৰি যাতে তোৰ জীৱনটো সদায় উজ্জ্বল হৈ থাকক। পুৰণিৰে থাকি থনু সকলো কোনি সুকালো যাই ঈশ্বৰে তোৰ মুখ দেউতা মেট্ৰিক তই কলৈ যাও আজি তোৰ সেইটো ৰুমত সোমোৱা বন্ধ হেৰা ফ্লৰত এইবোৰ টেষ্ট কৰ পৰা আহিল লক্ষ্মী বোৱাৰী আহি ঘৰ সোমোৱাৰ লগে লগে অমংগল আৰু বা কি হবলৈ আছে এয়া আগ জাননিহে কি কথাবোৰ কৈ থাকা হে ছে কি হলনো মই কি জানো আপুনিয়ে খবৰ কৰি আহক এই ঘৰৰ কাম কৰা মানুহবোৰেনো কি কৰি থাকে হা এবিলাকটো পৰিষ্কাৰ কৰি ৰাখিব পাৰে আৰু তুমি অলপ চকু দিব নোৱাৰা অ' দোষ তাৰ মানে মোৰহে ময়না ময়না ফ্লৰখন চাফা কৰি পেলা তেনে লেতেৰা হৈ গ'ল এতিয়াতো এনেকৈ বহি থাকিলে নহ'ব কইনা গৈ দৰা ঘৰ পাব এতিয়া ফাৰ্নিচাৰখিনি পঠিয়াব লাগে কিন্তু ফাৰ্নিচাৰখিনি পঠিয়াবলৈ কি গাড়ী ঠিক কৰিছে ফাৰ্নিচাৰৰ দোকানত কিমান টকা দিবলৈ বাকী আছে এইবোৰ ৰুঞ্জুনেহে জানে তাই এতিয়া এনেকৈ শুই থাকিলে হ'ব নেকি শুই থকা নাইতো মই চবতে বিচাৰিছো তাই বাৰু গুণগুণক থবলৈ জেঠাইকৰ লগতে গ'ল নেকি নাই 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 যোৱাতো তাই হেৰা অশ্ৰু তুমি একো নোকোৱা কেলে তাই ক'লৈ গ'ল তুমি ক'ব নোৱাৰা নেকি বৰমা
কইনাজনী ভৰিতে চিচা সোমাবলৈ পালেনে? এইজনীও ডেটত পোৱাই নাই হবলা, মই যাওঁ ৰব। নাই, বিয়া ঘৰৰ কথা কত বা আছে? আনিছো ৰব, ইমান দেৰি লাগেনে? বিচাৰি পোৱা নাই, চাওঁ দে। ধৰক বহুত তেজ ওলাইছে। ভালকে লগা ৰব দেই। বৰকৈ তেজ ওলাইছেচোন, মই ডক্টৰক ফোন কৰি দিয়াই ভাল হ'ব নেকি? এই আকৌ ডাক্তৰলৈ বৰ ভয় কৰে নহয়, বেজী নলয়, দৰৱ নাখায়, কি কৰিবা আৰু? হয় নেকি, এতিয়া পিছে সেইবোৰ নচলিব। এই হ'লেও এতিয়া ডাক্তৰ মাতিব নালাগে নেকি? তেজ ৰ'লেই ভাল হৈ যাব। চাওঁ, এনেকে নহয়, মোক দে। নাই, নালাগে, মই পাৰিম। ইটছ অ'কে, চাওঁ। একো নহয় দিয়া, লাজ কৰিব নালাগে। হ'লেও তুমি নালাগে দিয়া, বাহি বিয়াৰ দিনা দৰা কন্যাই কথা পাতিব নাপায়। অঁ, হয়তো মই পাহৰিছিলোৱে, মায়ে দেখিলে কিন্তু খং কৰিব। তই যা। হ'ব দে, মই যাওঁ, কিন্তু তিতেনা চাইডে ল'বই লাগিব। ল'ৰা কামে বনে বৰ চোকা যেন পাইছোঁ। চোকা চোকা, লাহে লাহে গম পাব ৰ'ব। গুণ, তই একো চিন্তা নকৰিবি, মই বৰ ভাল ল'ৰা পাইছোঁ। পিছে কি নাচৰ কথা ক'লে? অঁ, টিটেনাছ, ছেপ্টিক নহ'বলৈ লোৱা ইনজেকশ্যন এটা ল'বই লাগিব। হ'ব দিয়া, এতিয়া একো অসুবিধা হোৱা নাই। বিষটো অকণমান কমিছেনে? কমিব। এতিয়া তোমালোকে অকণমান ৰেষ্ট লোৱা। ক'ত ৰেষ্ট ল'বলৈ পাব? বাহিৰত আঙুঠি খেলৰ যোগাৰ কৰিছে, কইনাক মাতিব এতিয়া। তই যাচোন কগৈ, এইবোৰ নিয়ম অলপ পাছত কৰিব। নেলাগে, হ'ব, ভালকৈ বেণ্ডেজ কৰি দিছা নহয়, পাৰিব ন গুণ? অঁ, পাৰিম। ঐ, তোৰ ৰেডি কৰোঁতে ইমান সময় লাগেনে? সোনকালে দৰা কইনাক মাত গৈ যা। ঐ, তই যাচোন দৰা কইনাক মাতি লৈ। কুঞ্জিকে এতিয়াহে গম পাম। আহক ৰ, তাৰপিছত জমাম। দৰা কইনা আঙুঠি খেললৈ আহিব লাগে। মই দেখুৱাই দিছো দেই। আঙুঠি এটা দিয়াচোন। এনেকে খুজিলে নহয় নহয়, নামকাৰী শিকিবই লাগিব। গুণগুণ, আঙুঠি এটা দিয়া। ইমান ধুনীয়া ছোৱালী এজনী বোৱাৰী হিচাপে পাইছা, ভালে পাব লাগে। সেৱা কৰোঁতে যিযোৰহে কাপোৰ দিছে, মানুহক দেখুৱাবলৈ লাজেই লাগে। নিজেতো বিয়ালৈ আহিবলৈ সময় উলিয়াব নোৱাৰিলা, ক'ত পাৰিবা? তোমাৰ নিজৰ পৰিয়ালৰ বিয়া হোৱা হলে আহিব পাৰিলাহেঁতেন কিন্তু। তুমি একেটা কথাতে ভাল লাগি থাকিব পাৰা দেই, মই দেখোন তোমাক কৈছোৱেই, এইকেইদিন অফিচৰ পৰা গ'লেই মোৰ কোটি টকা লছ। অর্ধাঙ্গিনী আগবাইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। আঙুঠি দিলে কি হ'ল?
দৰা ঘৰৰ পৰা দিয়াৰ পৰা এটা দে আকৌ দে আকৌ কি হ'ল আঙুলিত দুখ পাওঁতে খুলি থৈছিল ঐ দৰাৰ চেনেহে কইনাৰ আঙুলিত পিন্ধিলে নহয় দৰা ঘৰৰ পৰা মৰমতে দিছে নহয় সাৱধানে সাঁচি থৈছে আকৌ কি হল বৌয়ে দাদাৰ লগত খেলিবলৈ ভয় খাইছে নেকি ভয় কৰিলে নহব কিন্তু আমাৰ দাদা বহুত স্মাৰ্ট হয় মানুহৰ ষ্টেটাছ বুলি কথা এটা আছে দৰাৰ লগত যোৱা মানুহবিলাকে কৈছে নহয় ঘৰখন বোলে আমাৰ ঘৰৰ লগত একেবাৰে নিমিলে হেৰা আমাক ঘৰখন নালাগে নহয় ছোৱালীজনীহে আচল আৰু এনেও তুমি কিছুমান মানুহক সন্তুষ্ট কৰিব নোৱাৰা মই নিজেই নাই জানো তেওঁলোকে ইমান ধুনীয়াকৈ শুশ্ৰূষা কৰিলে তাৰপিছতো মানুহবোৰৰ কথা দেখিছা আপুনি ক'ত মানিব বাপেক পুতেক দুয়োটাকে কি যাদু কৰিলে জানো তুমিনো এইবোৰ কি কথা কৈ থাকা ইমান ধুনীয়া ছোৱালী এজনী বোৱাৰী হিচাপে পাইছা ভালে পাব লাগে সেৱা কৰোঁতে যিযোৰহে কাপোৰ দিছে মানুহক দেখুৱাবলৈ লাজেই লাগে লাজ লাগিলে নেদেখুৱাবা তোমালোক মাইকী মানুহবোৰ যে নহয় হ'ব হ'ব আপোনালোক মতা মানুহবোৰে কি ফলাইছে সেয়া দেখি আছো আহিয়ে অমংগলখন দেখুৱালে ডাক্তৰ আনি বেজী দিব লগা অৱস্থা ডেট ইজ এন এক্সিডেণ্ট টিটেনাছে লৈছে দুৰ্ঘটনা মানেই অমংগল চোৱা মলয়া এতিয়া এইবোৰ এৰা বৰ ভাগৰ লাগিছে বুজিছা আজি কাম বনবোৰ সোনকালে শেষ কৰিব লাগিব যি কৰে কৰি থাকক চোৱা মলয়া আমাৰ ল'ৰাই ছোৱালী নিজেই পচন্দ কৰিছে ছোৱালীজনী ভাল আৰু তাই কেনেকুৱা ফেমিলিৰ পৰা আহিছে সেয়া আমাৰ কোনো দৰকাৰ নাই আৰু তুমি আছা যেতিয়া শিকাই বুজাই ল'লেই হ'ল মই মাত্ৰ সিহঁত সুখত থকাটো বিচাৰোঁ অ' তাৰমানে আমাৰ দুখৰ কোনো মূল্যই নাই মানুহে যিমানখিনি পায় সিমানতে সন্তুষ্ট থকাটো ভাল তোমাৰ পচন্দমতে ছোৱালী বিয়া দিছিলা সম্ভ্ৰান্ত ঘৰৰ একমাত্ৰ ল'ৰা এতিয়া পিছে কি হ'ল শিল্পী শিল্পী চাওঁ গাখীৰ পূৰা ফিনিছ কৰিবা মই কাম কৰি আছো বেটা তুমি মাক ফোনটো দিয়াচোন মোৰ লগত কথা পাতাচোন মাই কাম কৰি আছে পাপা মোৰ তোমালৈ বহুত মনত পৰি আছে তুমি কেতিয়া আহিবা যাম বেটা কাম শেষ হ'লেই যাম এতিয়া মাক ফোনটো দিয়াচোন দিম কিন্তু আকৌ তুমি মোৰ লগত কথা পাতিব লাগিব প্ৰমিছ প্ৰমিছ বেটা এতিয়া মাক ফোনটো দিয়াচোন কাম আছে নহয় কি হ'লনো কিয় ইমান চিঞৰি আছা তুমি অকণমান কথা পাতি মোক আকৌ দি দিবা মোৰ পাপাৰ লগত কথা আছে হ'ব দিয়া দিয়া হেল্ল' হেল্ল' এতিয়া সময় পালা ফোন কৰিবলৈ কি কৰি থাকা তুমি ফোন এটা ৰিচিভ কৰিব নোৱাৰানে তুমি নাজানা নহয় মোৰ যে কিমান কাম নিজেতো বিয়ালৈ আহিবলৈ সময় উলিয়াব নোৱাৰিলা ক'ত পাৰিবা তোমাৰ নিজৰ পৰিয়ালৰ বিয়া হোৱা হ'লে আহিব পাৰিলাহেঁতেন কিন্তু তুমি একেটা কথাতে ভাল লাগি থাকিব পাৰা দেই মই দেখোন তোমাক কৈছোৱেই এইকেইদিন অফিচৰ পৰা গ'লেই মোৰ কোটি টকা লছ তাতে তুমিতো আছাই তথাপিও তোমাৰ পৰিয়ালৰ কাৰোবাৰ বিয়া হোৱা হ'লে তেতিয়া সেইবোৰ চিন্তা নকৰিলাহেঁতেন তোমাক কথা কোৱাতকৈ নোকোৱাই ভাল কি কি ক'লা তুমি মোক তুমি মোক কি ভাবিছা মই তোমাক হেল্ল' হেল্ল' ফোনটো কিয় কাটিলা মোৰ পাপাৰ লগত কথা আছিল বুলি মই তোমাক কোৱা নাছিলো বেছি পেন পেনা নাথাকিবা এনেও মাথাটো গৰম হৈ আছে কাৰো পৰা শান্তি নাই মানে
মাহতে বা কি করে আছে? তই হেবু একো চিন্তা করব না লাগে। রঞ্জুন আছে নহয়, তাই থাকিলে একো চিন্তা নাই। তয়সুন মাঝে মাঝে কি হল? রঞ্জুনের নিচিনাকে কথাবোৰ কৈছো। আরে রঞ্জুনের কি যে নোহা কিয়? কি হল, মুখখন এনেকৈ উফন্দাই আছে যে? মা কোনোবা দিনা মই ৰচোন, কি হৈছে কচোন? পৱনৰ কেৱল বিজনেছৰে চিন্তা, মই যে তেওঁৰ পত্নী, মোৰ প্ৰতি তেওঁৰ অলপো ভ্ৰুক্ষেপ নাই, কেৱল কাজিয়া। ৰচোন ৰ, এনেকৈ ডাঙৰ ডাঙৰকৈ নকবি, মানুহে শুনিব। কি হৈছে কচোন? বিয়াখনলৈতো তেওঁ আহিবলৈ নহ'ল, এতিয়া মই ফোন কৰোঁতে মোৰ ওপৰতে গৰম। তেওঁৰ চাগে কিবা কাম ওলাল আকৌ। মোতকৈ তেওঁৰ কামহে ডাঙৰ হ'লনে? কোৱা মাজনী। মই কিন্তু তোমালোক দুজনীকে বিয়া পাইছো। কিয়? তোমালোকে এনিটাইম মোৰ পাপাৰ কথা কিয় আলোচনা কৰি থাকা? পাপাৰ কথা এনেকৈ বিয়াকে পাতিলে মোৰ কিন্তু খং উঠিব। শিল্পী, মোক যে তুমি গালি পাৰি থাকা কথাই বৰ্তি, আৰু পাপাৰ কথাকে আলোচনা কৰি থাকা, এয়া মই পাপাক সকলো কৈ দিম যে পাপাই তোমালোক দুজনীকে পানিছমেণ্ট দিব। তোৰ মানে ডাঙৰ মুখে মুখে কথা ক, ডাঙৰে কথা পাতি থাকিলে মাজত কিয় মাত দিয়? তোক আজি মই তই এইবোৰ কথাত অলপমান সাৱধান হোৱা উচিত। এই বিয়াত দিয়া আঙুঠিকেইটা খুলিব নাপায় নহয়, তই ক'ত থৈছিলি? বোধ কৰোঁ আমাৰ ৰুমৰ বিচনাতে থাকিল নেকি। নেকি মানে? তই বৰ সাৱধান দেই, ৰুণজুনে পালেতো ভালেই, বিয়া ঘৰৰ কথা কাৰোবাৰ হাত লাগিবলৈ হ'লে আৰু কথাটো ইয়াত কাকো নজনাবি। বেগতে থৈছিলোঁ বুলি ক'বি, পাছত কোনোবা আহি দি যাবহি। তোৰ বাৰুনো একো মনত নাইনে? মানে বাথৰুমলৈ যাবলগীয়া হওঁতে ক'ত থলো? কেনেবাকৈ হেৰাব লাগিলে বৰ ডাঙৰ কথা হ'ব, ফোন হেৰুৱা এনেও বেয়া, তাতে আকৌ জোৰোণত দিয়া বস্তু। তই এতিয়া হুলস্থুল কৰি ফোন চোন নকৰিবি, বাপেৰেহে যিটো জানিব লাগিলে গোটেইখনকে জনাব হুলস্থুল কৰি। আমি যামেই নহয় এতিয়া, মই গৈ পাই কিবা এটা কৰিমগৈ। জেঠাই, তুমি গৈ ভালকৈ চাবাচোন, মোৰ এতিয়া ফোন কৰিবলৈও ভয় লাগি আছে। তুমি কিন্তু গৈ দেউতাৰ মোবাইলৰ পৰা মোলৈ এটা ফোন কৰিবা, মই ফোন কৰিলে নধৰাকৈ নাথাকিবা, ঘৰত কি হৈ আছে মোক সঁচা কথা ক'বা। হ'ব দে, তই এতিয়া সেইবোৰ চিন্তা কৰিব নালাগে, ৰুণ আছে নহয়, তাই তোৰ দৰে নহয় নহয়। আৰু শুন, এতিয়া আৰু আগৰ দৰে থাকিলে নহ'ব, অলপ চাই চিতি চলিবি আৰু কাম বন ইটো সিটো কৰিবি। ঘৰততো তই কুটাই গৈছো ইফালৰ পৰা সিফাল নকৰ, তাইহে চম্ভালে চব, এতিয়া পাবি মজা। এতিয়া কিমান চোৱা, চাই থাকা। অ মা, মই বাবাক ফোন কৰি কৈ দিম আমাৰ মামীজনী বৰ ধুনীয়া। তোমাৰ মামা হবলা বেয়া, দৰা ভাল হলে ভালকৈ নাপায় ন মা? অ অ মামী, মই ভালনে বাৰু? অ তুমি বহুত ভাল। তেনেহলে মোকো ধুনীয়া দৰা এজন বিয়া পাতি দিবা দে, মই দৰাজনৰ লগত খেলিম। তুমি যেতিয়া ডাঙৰ হবা তোমাৰ কাৰণে ধুনীয়া দৰা এজন আনি দিম। প্ৰমিছ প্ৰমিছ। মামী তুমি বৰ ভাল। অ মামী, সৰু ছোৱালীয়ে বিয়া কিয় নাপাতে? তুমি বৰ কথা কোৱা দেই, এতিয়া বলা, মামীক অলপ জিৰণি ল'ব দিয়া। তুমি যোৱাগৈ, মই মামীৰ লগত থাকিম। মামী, তুমি মোক ধুনীয়া ষ্টৰি এটা ক'ব পাৰিবানে? এতিয়া ষ্টৰি নহয়, চব খালি এতিয়াই নহ'ব, তেনেহ'লে কেতিয়া? পিছত ক'ব, এতিয়া বলা। তোমাৰ ছোৱালী কিন্তু বৰ স্মাৰ্ট দেই। এতিয়া চোৱাচোন, মায়ে মোক থাকিবলৈ নিদিয়ে। এতিয়া অলপ শুব লাগিব, বলা। ৰাতি ক'ব লাগিব কিন্তু। ক'ম বাৰু, বলা। নাই, মাহঁত
ঘৰতে বা কি কৰি আছে তই হেবু একো চিন্তা কৰিব নালাগে ৰঞ্জুন আছে নহয় তাই থাকিলে একো চিন্তা নাই তইচোন মাজে মাজে কি হ'ল ৰঞ্জুনৰ নিচিনাকে কথাবোৰ কৈছ মানে ভালেই হৈছে দে বাহিৰৰ পৰা অলপ শিকিবি তাই বৰ ভাল ছোৱালী দেখা নাই গোটেইখন কেনেকে চম্ভালি আছে জোঁৱাইটো বৰ ভাল তই একো চিন্তা কৰিব নালাগে কিন্তু মাকজনী অলপ কাঢ়া অলপ চম্ভালি চলিবি বৰমা তুমি অকণমান ধৈৰ্য ধৰাচোন দুখটো মোৰো লাগিছে কিন্তু সেইবুলি এনেকৈ মোক ইমান কষ্ট কিয় দিছা প্ৰভু এনেকুৱা এটা দিন নেখাতকৈ মোক মাৰি নেপেলালা কিয় মোক মাৰি পেলোৱা অকণমান মনে মনে থাককচোন আপুনি ছোৱালী বিয়া অকল তুমিহে দিছা আচ্ছা ৰঞ্জুন গোট বৰমা কি হ'ল তুমি ৰঞ্জুনৰ কথা একো নোকোলা যে তাই ক'ত আছে ৰঞ্জুন ৰঞ্জুন তাই ক'ত আছে নোকোৱা কিয় ৰঞ্জুন আৰে ৰঞ্জুনৰ কি হৈছে নোকোৱা কিয় যিজনীৰ কথা চিন্তা কৰিছিলো তাই ঠিকেই থাকিলে আৰু এইজনী মান সন্মান সোপাকে খালে দৰকাৰ নাই তাইৰ নামত চকু পানী টুকিবলৈ আজিৰ পৰা তাই মৰিল বুলি ভাবি লম তেনেকৈ নকওঁচোন মানে ৰঞ্জুনৰ কথা কৈছো তাইনো এইটো কম বেয়া কাম কৰিলেনে বাৰু মাক দেউতাকৰ মুখলৈ চাবই নোৱাৰা হৈছে তাইক লৈ বৰ ফুটনি মাৰি আছিলতো এতিয়া গম পাইছে হেল্ল' অ কওক হোৱাট আপুনি কেনেকৈ জানিলে বিয়াৰ দিনা ইমান এটা ডাঙৰ ঘটনা ঠিক আছে মই কি কৰিব পাৰো চাওক অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैनफोर्स कंडोम और इंडिका इजी हेयर कलर